नमस्कार यारे आगर भिडियोत आमी आपोनालोकक जनाइछिलो जे स्कूटी हमू केनेदरे वितरण करा होय अर्थात डिलारे हे एबार स्कूटी हमू वितरण करिबो एतिया आमी एतो भिडियोत किसुमान कथा आपोनालोकर लगत आलोचना करिम। प्रथम कथा तो होइसे जे जेहेतु एबार डिलारे वितरण करिबो गतिके डिलारर परा आपोनालोकलै फोन आहिबो आरो हेइ फोन अनुहरि आपोनालोके डिलारलै गइ आपोनालोकर स्कूटी खन लबो लागिबो। यारपरी एतिया 30 नवेम्बर पर मात्र कामरूप जिलाते स्कूटी वितरण आरम्भ हैछे। इयार ठीक पिछते आपोनालोकर बाकी केइखनमान जिलात आरम्भ हब जेने बरपेटा बा नलबारी बा डिब्रुगढ़ हे केइखनमान जिलात आपोनालोकर आरम्भ हब। तार ठीक पिछते बाकीबोर जिलातो तेनेदरे स्कूटी वितरण आरम्भ हब। আপোনালোকক যেতিয়া স্কুটির বাবে ফোন আহিব আপোনালোকে আপোনালোকর লগরটোর তাতে প্রথমতে ফোন আহিব পারে বা আপোনার তাতে ফোন আহিব পারে কিন্তু লগরটোয়ে নাপাব পারে তেনেকুয়া হব পারে। কারণ তেওঁলোকে স্কুটির ডিলার সমূহে কি করে যে মানে প্রথম এদিনতে যে সকলকে তো দিব নোৱাৰে সেয়েহে তেওঁলোকে এজন দুজনকৈ ফোন কৰি আপোনালোকক মাতি থাকিব। এতিয়া আপোনালোকে যে যদি তেনেকৈ ভাবে যে মোৰ লগৰজনে পালে মই নাপালো তেনেকুৱা নহ'ব। কাৰণ আপুনিও পাব মাত্ৰ কোনোবাই আগতে পাব পাৰে বা আপুনি পিছতো পাব পাৰে ঠিক তেনেকুৱা হ'ব পাৰে। গতিকে আপোনালোকে ভয় নাখাব আৰু যেতিয়া আপোনালোকে নিজৰ নথিপত্ৰসমূহ লৈ মানে সেই ডিলাৰলৈ যাব তেতিয়া পোনপ্ৰথমতে তেওঁলোকে আপোনালোকৰ যি অৰিজিনেল ডকুমেণ্ট সেইখিনি চাব। সেইখিনি চাই তেওঁলোকে সেইবোৰ চেক কৰিব প্ৰথমতে। তাৰপিছত তেওঁলোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু তাৰপিছতহে আপোনালোকক স্কুটিসমূহ বিতৰণ কৰিব।